আজি প্রায় 2-3 দিনৰ পৰা এটা ভিডিও সোশ্যাল মিডিয়াত খুব ডাঙৰকৈ ভাইরাল হৈছে, বহুত চৰ্চিত হৈ পৰিছে। সেই ভিডিওটো আসলে কি আছিলে আপোনালোকে জানেনে বাৰু? সেই ভিডিওটো আছিলে তৰাৰ ট্ৰেইন। মহাকাশত আমি দেখিবলৈ পাইছিলোঁ, আকাশত আমি দেখিবলৈ পাইছিলোঁ 30 মে'ৰ দিনা প্ৰায় 7:30 আমি দেখিবলৈ পাইছিলোঁ তৰাৰ ট্ৰেইন। মানে সেই লাইন লাগি থকা ইটোৰ পাছত সিটোকৈ লাইন লাগি লাগি তৰাবিলাক যে ক'ৰবালৈ গৈ আছিল, তেনেধৰণৰ এটা লাইন আমি দেখিবলৈ পাইছিলোঁ। প্ৰায় অসমৰ বিভিন্ন জিলাত, বিভিন্ন ৰাজ্যত দেখা পাইছিলে। নলবাৰী, বৰপেটা, বাক্সা ইত্যাদি ইত্যাদিত বিভিন্ন প্ৰান্তত বহু ৰাইজে সেই দৃশ্য প্ৰত্যক্ষ কৰিছিলে আমাৰ আকাশত। আৰু সেই দৃশ্য দেখা পাছতে বিভিন্নজন জনসাধাৰণৰ মাজত, বিভিন্নজনৰ মাজত মনত আতংক হৈছিল, মনৰ মাজত আতংক সৃষ্টি হৈছিলে। কাৰণ তেওঁলোকে ভাবিছিলে, কোনোজনে ভাবিছিলে সেয়া চাইনাই কিবা পঠিয়াই দিছে ভাৰতক ধ্বংস কৰিবৰ কাৰণে। কোনোজনে ভাবিছিলে সেয়া বোলে আল্লাৰ লীলা, সেয়া বোলে আল্লাই বোলে আকাশত দেখা দিছে। কোনোজনে আকৌ কৈছিলে সেয়া বোলে এলিয়েনৰ বাহন, UFO, এলিয়েনৰ বাহন মহাকাশৰ পৰা নামি আহিছে UFO। আৰু কোনোজনে কৈছিলে যে সেয়া কলিযুগৰ লক্ষণ, কলিযুগৰ ধ্বংস হ'ব হৈছে, কলিযুগ ধ্বংস হ'ব ধৰিছে, সেইকাৰণে ভগৱান শ্ৰীকৃষ্ণই ৰাইজক তাৰ এটা লক্ষণ দেখুৱাইছে বুলি। আৰু কোনোজনে কৈছিল ইউক্ৰেইনৰ যুদ্ধত এছিয়াই কিবা পঠিয়াইছে, বিভিন্নজনৰ বিভিন্ন কথা। গতিকে ৰাইজ আতংকিত হৈ পৰিছিলে সেই লানি নিচিগা ট্ৰেইনখন দেখি পেলাই, লানি নিচিগা তৰাৰ ট্ৰেইনখন দেখি পেলাই। ঠিক লাইন লাইনকৈ আমাৰ আকাশত তৰাবিলাক ঘূৰি আছিলে। তৰাটো কেতিয়াও তেনেকৈ ঘূৰা কোনো প্ৰত্যক্ষ কৰা নাছিলে বা দেখা নাছিলে, নহয়নে বাৰু? কিন্তু সেইদিনা 30 মে'ৰ দিনা আমাৰ আকাশত প্ৰায় 7:30 বজাত তেনেধৰণে তৰাবিলাক ঘূৰি আছিলে। তৰাৰ এখন লানি নিচিগা লাইন নিচিগা এখন ট্ৰেইন চলি আছিলে। আৰু সেই ট্ৰেইনখন লানি নিচিগা, সেই ট্ৰেইনখন আচলতে কি আছিল জানেনে বাৰু? হয়, মই সেইখিনিকে আজি ক'বলৈ ওলাইছোঁ। ৰাইজ আতংকিত হৈছে এলিয়েনৰ বাহন আহিছে বুলি, UFO আহিছে বুলি ৰাইজ আতংকিত হৈ পৰিছে। বিভিন্ন নিউজ চেনেল, ছ'চিয়েল মিডিয়াত, ইনষ্টাগ্ৰামত খুব ডাঙৰকৈ, খুব বেছিকৈ ভাইৰেল হৈ পৰিছিল এই ভিডিঅ'টো। গতিকে মই ক'বলৈ বিচাৰিছোঁ সেয়া আচলতে কোনো এলিয়েন নাছিল, কোনো আল্লাহ নাছিল, কোনো ভগৱান নাছিল, শ্ৰীকৃষ্ণও নাছিল। সেয়া শ্ৰীকৃষ্ণৰ লীলা নাছিল, আল্লাহৰ লীলা নাছিলে, বা চাইনাৰ পৰা পঠিওৱা কোনোবা ৰকেট নহয়, কোনোবা যান বাহন নহয়, বা ইউক্ৰেইনলৈ কিবা লৈ যোৱা সামগ্ৰী লৈ যোৱা কোনো ধৰণৰ ৰকেট বা যান বাহন, প্লেন শ্লেন একো নাছিলে। আচলতে সেয়া কি আছিলে জানে? জানিবৰ কাৰণে আপোনালোকে চাই থাকিব লাগিব নদিয়াল ব্লগ। মই ভুৱন চন্দ্ৰ নদিয়াল, আপোনালোকে চাই আছে নদিয়াল ব্লগ। আৰু যদি আজি এই ভিডিঅ'টো চাই আপোনালোকে খুব ভাল পায়, যদি ভাল পায় তেনেহ'লে এটা ছাবস্ক্ৰাইব কিন্তু কৰি দিব, কাৰণ মোৰ একেবাৰে ছাবস্ক্ৰাইব কমি আছে। আৰু কমেণ্ট কৰি লিখিবচোন এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকৰ কিমান প্ৰয়োজন আৰু কিমানে ভাল পায় এই কথাটো আপোনালোকে এটা কমেণ্ট কৰি লিখি দিব। গতিকে আহক, সেই আচলতে 30 মে'ৰ দিনা আপোনালোকে যি আকাশত প্ৰত্যক্ষ কৰিছিলে আমাৰ বৰপেটা, বাক্সা, বঙাইগাঁও ইত্যাদি ইত্যাদি অঞ্চলবিলাকত, জিলাবিলাকত আপোনালোকে ৰাইজে যিবিলাক প্ৰত্যক্ষ কৰিছিলে, সেই লানি নিচিগা তৰাৰ লানি নিচিগা সেই ট্ৰেইনখন আপোনালোকে আচলতে কি বুলি ভাবিছিলে, আৰু মই আপোনালোকক কি ক'বলৈ গৈ আছিলোঁ তাকে জানিবলৈ চাই থাকক তেনেহ'লে নদিয়াল ব্লগ। পৃথিৱীৰ আটাইতকৈ ধনী মানুহজন এলন মাস্কৰ ষ্টাৰলিংক নামৰ ছেটেলাইট নেটৱৰ্কটো, আচলতে ষ্টাৰলিংক ছেটেলাইট কি হয়, ষ্টাৰলিংক ছেটেলাইট আচলতে কি হয় সেই কথা আপোনালোকে প্ৰথমে জানিব লাগিব। ষ্টাৰলিংক ছেটেলাইট হৈছে আমি যেনেকৈ ভোডাফোন, এয়াৰচেল, এয়াৰটেল, BSNL বিভিন্ন ধৰণৰ নেটৱৰ্ক ব্যৱহাৰ কৰি আছোঁ, সেই নেটৱৰ্কৰ দৰে
ষ্টাৰলিংক ছেটেলাইট, এই নেটৱৰ্কটো হৈছে ষ্টাৰলিংক। যেনেকৈ আমাৰ বি এছ এন এল, এয়াৰটেল, এয়াৰচেল, ভোডাফোন যিবিলাক নেটৱৰ্ক আছে, সেইবিলাক নেটৱৰ্ক আমি সহজতে পাব কাৰণে কোম্পানীবিলাকে কি কৰিছে, কোম্পানীসকলে কি কৰিছে, ঠাই বিশেষে একো একোটাকৈ টাৱাৰ ফিট কৰি দিছে, টাৱাৰৰ ব্যৱস্থা কৰি দিছে। আমি টাৱাৰটোৰ পৰা কিছু দূৰত্বলৈকে আমি নেটৱৰ্ক পাই থাকিম বুলি, বা নেটৱৰ্কে আমাক সহায় কৰিব কাৰণে। কিন্তু আমি যদি সেই টাৱাৰটোৰ পৰা কিছুমান দূৰলৈ গুচি যাওঁ, অলপ দূৰলৈ গুচি যাওঁ, এনেকুৱা জংঘল ঠাইলৈ গুচি যাওঁ, যদি পাহাৰীয়া কিছুমান ঠাইলৈ গুচি যাওঁ, তেতিয়া সেই নেটৱৰ্কবিলাকে আমাৰ মোবাইলত কাম নকৰা হৈ যায়, আমি নেটৱৰ্ক নোপোৱা হৈ যাওঁ, আমাৰ মোবাইল বিকল হৈ যায়। কিন্তু ষ্টাৰলিংক নেটৱৰ্কটো তাতকৈ অলপ বেলেগ। আপুনি যদি জংঘলতো থাকে, যদি পাহাৰতো থাকে, তথাপিও আপুনি নেটৱৰ্ক পাই থাকিব চিধা চিধি, মানে ষ্টাৰলিংক নামৰ সেই ছেটেলাইট উপগ্ৰহটোৰ পৰা। তেওঁলোকে আচলতে আমি যিবিলাক নেটৱৰ্ক লৈ আছোঁ, সেই নেটৱৰ্কৰ যিবিলাক টাৱাৰৰ পৰা নেটৱৰ্ক লৈ আছোঁ, তেনেধৰণৰ নেটৱৰ্কৰ টাৱাৰ তেওঁলোকে ফিটিং কৰা নাই। মানে এলন মাস্কৰ যিটো কোম্পানী, আচলতে বেলেগ, আৰু এলন মাস্কে বেলেগ স্প্ৰাই এক্স নামৰ হ'বলা, মই অলপ পাহৰি গৈছোঁ কাৰণ মই এইটো লিখি নলওঁ, এই স্ক্ৰিপ্ট লিখি নলওঁ, মই সেইকাৰণে পাহৰি গৈছোঁ। তেওঁলোকৰ অধীনত এই কামটো কৰি আছে 2015 চনৰ পৰা। তেওঁলোকে কিন্তু কোনো ধৰণৰ টাৱাৰৰ ব্যৱস্থা কৰা নাই। ক'ৰবাত টাৱাৰ এটা বহুৱাম, টাৱাৰ বহুৱাই আমি এনেকৈ নেটৱৰ্ক দিম বুলি তেনেধৰণৰ ব্যৱস্থা তেওঁলোকৰ নাই। তেওঁলোকে ডাইৰেক্ট টু ডাইৰেক্ট নেটৱৰ্ক দি আছে আমাক, কেনেধৰণে, উপগ্ৰহৰ জৰিয়তে। তেওঁলোকে 2015 চনত 1000 উপগ্ৰহ ব্যৱস্থা কৰিছিলে, 1000 উপগ্ৰহ স্থাপন কৰিছিলে, আৰু 1000 উপগ্ৰহৰ জৰিয়তে তেওঁলোকে 54খন ৰাজ্যত, দেশত তেওঁলোকৰ নেটৱৰ্ক বিলাই দিছিল। তাৰপাছত 2015ৰ পৰা 2021 চনলৈকে তেওঁলোকে প্ৰায় 4000 উপগ্ৰহ, ষ্টাৰলিংক নামৰ উপগ্ৰহ তেওঁলোকে আকাশত উপস্থাপন কৰিছে। কাৰণ সেই উপগ্ৰহবিলাকে চেন্স ছিষ্টেমত এনেকৈ ঘূৰি থাকে, আৰু আমাক সেই উপগ্ৰহসমূহে আমাক নেটৱৰ্ক দিব। এতিয়ালৈকে, বৰ্তমানলৈকে সেই 4000 নেটৱৰ্ক উপগ্ৰহে আমাৰ 54খন ৰাজ্যত নেটৱৰ্ক বিলাবলৈ সক্ষম হৈছে। আকাশতে ঘূৰি থাকিব সেই উপগ্ৰহবিলাক, আৰু আমাৰ টিভি, মোবাইল ইত্যাদিবিলাকত নেটৱৰ্ক বিলাই থাকিব। এনেধৰণৰ কাম কৰিছে সেই বিশ্বৰ সবাতকৈ ধনী মানুহজন এলন মাস্কে। গতিকে সেইদিনা 30 মে' দিনা আপোনালোকে প্ৰত্যক্ষ কৰা সেই আকাশত তৰাৰ ষ্টাৰ ট্ৰেইনখন আচলতে এলন মাস্কৰ আছিলে, এলন মাস্কৰ উপগ্ৰহবিলাক আছিলে। কাৰণ ফৰকাল আকাশ আছিলে, আমাৰ পৰা বেছি ওপৰত উপগ্ৰহবিলাক উপস্থাপন কৰি থোৱা নাই, ৰাখি থোৱা নাই, একেবাৰে ওচৰতে থৈছে, আমাৰ পৰা একেবাৰে ওচৰতে ৰাখিছে। গতিকে আকাশ ফৰকাল আছিলে, আমাৰ ইয়াত ৰাতি হৈ আছিলে, আৰু সিটো পাৰে, সিটো দিশত দিন হৈ থকাৰ কাৰণে বেলি পোহৰ পৰি তেওঁলোক উপগ্ৰহবিলাকক, আচলতে উপগ্ৰহবিলাকক আমি তৰাৰ দৰে জিলিকি থকা দেখিছিলোঁ। গতিকে অসমবাসী ৰাইজক কওঁ, ইয়াৰ পৰা ভয় বা শংকা, ভয় খাই থাকিব নালাগে, আতংকিত হৈ থাকিব নালাগে। এয়া কোনো এলিয়েন নহয়, এয়া কোনো আল্লাহ নহয়, এয়া কোনো শ্ৰীকৃষ্ণ নহয়, বিষ্ণু নহয়, বা চাইনাৰ কোনো জাহাজ বিমান নহয়। গতিকে এয়া হৈছে এলন মাস্কৰ ষ্টাৰলিংক নামৰ এটা নেটৱৰ্ক, তেওঁলোকৰ নেটৱৰ্কটো চেইন ছিষ্টেম, আৰু চেইনৰ দৰে আকাশত ঘূৰি ফুৰে, আমি প্ৰায় দেখিবলৈ পাম ফৰকাল আকাশত।